বাসুদেবাই নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰায়গ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো মনগল চাউতে 2023 বৰ্ষ পৰিল আপোনালোকক সকলোকে নৱবৰ্ষৰ শুভকামনা জ্ঞাপন কৰিলো এই নৱবৰ্ষে আপোনালোকৰ জীৱনলৈ সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক তাৰে কামনা কৰো পৰম পিতা পৰমেশ্বৰৰ ওচৰত আহক আমি তেনেহলে জানো যে এইবাৰ নৱবৰ্ষত কেনেকুৱা ধৰণৰ পৰিণাম পাব পাৰে কোন কোন ৰাশি ভাল ৰিজাল্ট পাব কোন কোন ৰাশি বেয়া ৰিজাল্ট পাব সিম্পল ভাষাত আমি আলোচনা কৰিম সব কালপুৰুষ কুণ্ডলী যদি চাও এইবাৰ নৱবৰ্ষ ষ্টাৰ্ট হোৱাৰ লগে লগে সূৰ্য দেৱতা দশম স্থানত মানে কালপুৰুষ কুণ্ডলী দশম ভাৱত আছে মানে মকৰ ৰাশিত শনি দেৱতা 24 তাৰিখৰ পিছত নিজৰ মূল ত্ৰিকোণ ৰাশি কুম্ভ ৰাশিত প্ৰৱেশ কৰিব আৰু বৃহস্পতি দেৱতা ইন জেনাৰেল ৰাশি বৃহস্পতি যেটো জেনাৰেল ৰাশি হয় সেকেন্ড ৰাশিটো জেনাৰেল ৰাশি মীন ৰাশিত ভ্ৰমণ কৰি থাকিব আৰু কালপুৰুষৰ লগ্নত মানে মেঘ ৰাশিত ৰাহু দেৱতাৰ ভ্ৰমণ থাকিব তাৰপিছত মংগল থাকিব দ্বিতীয় ভাৱত বৃষ ৰাশিত কেতু থাকিব তুলা ৰাশিত আৰু বুধ থাকিব ষ্টাৰ্ট হোৱাৰ লগে লগে বুধ থাকিব ধনু ৰাশিত আৰু চন্দ্ৰ আৰু শুক্ৰ দেৱতা থাকিব কুম্ভ ৰাশিত শনিৰ লগত জুতি বান্ধি এয়া হল গ্ৰহৰ পজিশন ঠিক আছে কিন্তু মনত ৰাখিব বন্ধুসকল জিদিনাখন আমি যেটো ডেটৰ বিষয় যদি আমি চাব লাগে দিনৰ বিষয় চাব লাগে তেনেহলে আমি চন্দ্ৰৰ চাব লাগিব আৰু মাহৰ বিষয় চাব লাগিলে আমি সূৰ্য দেৱতাক চাব লাগে আৰু ঠিক তেনেকৈ বছৰৰ বিষয় জানিবৰ কাৰণে আমি বৃহস্পতি দেৱতাক চাব লাগে বৃহস্পতি দেৱতাক কেন্দ্ৰ কৰি বছৰ গণনা কৰিলে তাৰ পৰা একুৰেট ৰিজাল্ট বিলাক আহা দেখা পোৱা যায় আৰু ইয়াক বৃহস্পতি সম্বৎসৰ বুলি কয় যেহেতু আমাৰ মেইন যেটো পঞ্জিকাৰ তিথি সোমাব মানে সূৰ্য দেৱতা মেঘ ৰাশিত ভ্ৰমণ কৰিব সেইটো হল এপ্ৰিলৰ 14 তাৰিখৰ পিছত কিন্তু এটো ষ্টেলাৰ এষ্ট্ৰলজি মানে ইংৰাজ সকলে যেটো ওয়েস্টাৰ্ণ এষ্ট্ৰলজি যেটো পাৰ্ট হয় এটোৰ ওপৰত আমি আজি আলোচনা কৰিম সব ইয়াতে কেনেকুৱা ৰিজাল্ট আহিব পাৰে অকমান সীমা বিবাদ জাতীয় অলপমান বিবাদ থাকিব পাৰে অন্তৰাষ্ট্ৰীয় মাধ্যমত সীমাৰ লগত জড়িত তেনেকুৱা ধৰণৰ বিবাদ কিছুমান থাকিব কাৰণ কিয় বৃহস্পতি দেৱতা ৰিলেক্স মুডত থাকিব মীন ৰাশিত নিজৰ ঘৰত আৰু শনি দেৱতা যেহেতু মূল ত্ৰিকোণ ৰাশি শনি ন্যায়ৰ কাৰক গ্ৰহ শনি দেৱতাও ইয়াতে ৰিলেক্স মুডত থাকিব তাৰ ওপৰত শনি 4:30 ষ্টাৰ্ট হ'ব ঠিক আছে কুম্ভ ৰাশিত 4:30 চলি থাকিব সেইটো কাৰণে কি হ'ব যে সীমা বিবাদ হোৱাৰ সম্ভাৱনা আছে যুদ্ধ আদিৰ নিচিনা পৰিস্থিতি উদ্ভৱ হোৱাৰ সম্ভাৱনাও দেখা পোৱা যায় আৰ্থিকভাৱে কিছুমানৰ কাৰণে খুব বেয়া আৰু কিছুমানৰ কাৰণে আৰ্থিকভাৱে খুব ধনী হোৱা দেখা পাব এইটো ডিৰেকচনত পলিটিক্যাল এফেয়াৰত বৰ বিশেষ ভাল নহয় এবাৰ পলিটিক্সতো অকমান ইন্টাৰনেশনাল পলিটিক্স হওক বা নেশনাল পলিটিক্সতো হওক তাতে অকমান প্ৰবলেম আহা দেখা পাব আৰু কোন বন্ধু কোন শত্ৰু সেইবিলাক চিনি পোৱাত অকমান অসুবিধা হ'ব ঠিক আছে এবাৰ কি হ'ব যাৰ গাত জোৰ আছে তেওঁৰ গাত মুলুক আছে জোৰ যাৰ মুলুক যাৰ তেনেকুৱা ধৰণৰ সিচুৱেচন বিলাক উদ্ভৱ হোৱা দেখা পাব এয়া হল থুলমূলকে দেশৰ বা আন্তঃৰাষ্ট্ৰীয় বিষয় কাৰণ কিয় আৰু বেমাৰ আজাৰ কাৰণে অলপ সাৱধান হ'ব কাৰণ কিয় সংক্ৰমণ বাঢ়িব পাৰে কালপুৰুষৰ 11th হাউসত শনি দেৱতা যেহেতু বিৰাজ কৰি থাকিব শনি দেৱতা যেহেতু ভ্ৰমণ কৰি থাকিব যেহেতু 11th হাউসটো সৰু খুৰা বেমাৰৰ ঘৰ সৰু খুৰা বেমাৰ কিছুমান হ'ব যে কোৱা হৈছে যে কৰোনা আকৌ ৰিটাৰ্ণ আহিব নেকি সব এই ভাইৰাছজনিত বেমাৰটো হোৱাৰ সম্ভাৱনা আছে কিন্তু বৰ বেছি মাৰাত্মকভাৱে নহয় কাৰণ কিয় আমাৰ যেটো ভাৰতবৰ্ষৰ ভৌগোলিক সীমা হিচাপে বা ভাৰতবৰ্ষৰ ৰাশি হিচাপে বৰ বেছি মাৰাত্মক এবাৰ নহয় ঠিক আছে কাৰণ কিয় ভাৰতবৰ্ষ যেহেতু আমি জানো যে ভাৰতত ইমান এটা প্ৰভাৱ নপৰে কাৰণ ভ্যাকচিনেশনটো হৈ গৈছে আমি সকলোৱে গম পাওঁ আহক আমি কোন কোন ৰাশিৰ কাৰণে ভাল কোন কোন ৰাশিৰ কাৰণে ভাল নহয় সেইটো বিষয় জানো সব বৃহস্পতি আৰু শনি দেৱতাৰ কোন কোন ৰাশিত তেওঁলোকৰ শুভ পৰিণাম বেছিকে থাকিব মেঘ ৰাশি কৰ্কট ৰাশিৰ কাৰণে অত্যন্ত ভাল যাব ঠিক আছে তেওঁলোকৰ কম এফৰ্টতে বহুত ভাল কাম হ'ব তেওঁলোকৰ জব লাইন হওক চাকৰি যাৰ ওজন বিয়াৰ কাৰণে ৰখি আছে বিয়া হোৱা নাই তেওঁলোকৰ বিয়া কাৰণে হওক ব্যৱসায়ৰ ক্ষেত্ৰতে হওক জবৰ কাৰণে হওক মান প্ৰতিষ্ঠাৰ কাৰণে হওক সন্মান আদিটো তেওঁলোকে যথেষ্টখিনি অগ্ৰাধিকাৰ পাব কোনে কোনে মেঘ ৰাশি আৰু কৰ্কট ৰাশি আৰু যিবিলাক ৰাশি ইন জেনাৰেল ভাল হ'ব সেই ৰাশিবোৰ কি হল সিংহ ৰাশি তুলা ৰাশি ধনু ৰাশি মকৰ ৰাশি ইন জেনাৰেল ভাল হ'ব ঠিক আছে কাৰণ তেওঁলোকৰ তাত বৃহস্পতিৰ প্ৰভাৱটো থাকিব অকমান শনিৰ প্ৰভাৱো তেওঁলোকৰ তাত থাকিব নিগেটিভ বুলি কোৱা নাই মই পজিটিভ প্ৰভাৱ সেই কাৰণে তেওঁলোকৰ কাৰণেও ভাল হ'ব
আৰু যিবিলাক ৰাশি অলপ বেছি ষ্ট্ৰাগল বাঢ়িব সেই ৰাশিবোৰ কি হ'ব বৃষ ৰাশি মিথুন ৰাশি কন্যা ৰাশি বৃশ্চিক ৰাশি কুম্ভ ৰাশি আৰু মীন ৰাশি এইকেইটা ৰাশিৰ অকমান ষ্ট্ৰাগল বাঢ়িব আৰু অলপ কষ্ট হ'ব সেইকাৰণে আপোনালোকে গিভ আপ নকৰিব যিটো কাম কৰি থাকক কৰি থাকিলে ৰিজাল্ট নিশ্চয় পাব আৰু কয় নহয় যে যোনে কৰ্ম কৰি থাকে তেওঁলোকৰ কৰ্ম যদি ভাল হয় সকলোবিলাকে ভালে থাকে সেইকাৰণে কৰ্ম কৰি যাওক কৰ্মত কোনো ধৰণৰ ঢিলা নিদিব তথাপিও এফৰ্টটো আপোনালোকে অলপ লাগাতকে বেছি কৰিব লগা হ'ব পাৰে কোন ৰাশি আৰু এবাৰ কৈ দিছো বৃষ ৰাশি মিথুন ৰাশি কন্যা ৰাশি বৃশ্চিক ৰাশি কুম্ভ ৰাশি আৰু মীন ৰাশি এইকেইটা ৰাশিৰ জাতক জাতিকাই অলপমান লাগাতকে বেছি ষ্ট্ৰাগল কৰিব লাগিব আৰু আটাইতকৈ ভাল কোন ৰাশি হ'ব মেষ ৰাশি আৰু কৰ্কট ৰাশি আটাইতকৈ ভাল কম এফৰ্টতে বহুতখিনি কাম তেওঁলোকৰ হৈ যাব আৰু ইন জেনেৰেল যাৰ ভাল হ'ব কোন সিংহ ৰাশি তুলা ৰাশি ধনু ৰাশি আৰু মকৰ ৰাশিৰ কাৰণে ইন জেনেৰেল ভাৱে তেওঁলোকৰ বৰ বিশেষ বেয়া নহয় এইটো বছৰ তো এই বছৰটোৰ আশা কৰো আপোনালোকৰ জীৱনত সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনিব আৰু আপোনালোকে যিসকলৰ এইটো এই বছৰটো ইমান এটা ঠিক নহয় তেওঁলোকে অকমান ধৈৰ্য ধৰক ধৈৰ্য ধৰি নিজৰ কৰ্মবিলাক কৰি যাব নিশ্চয় ভগৱানে আপোনালোকৰ ওপৰত যথেষ্টখিনি সহায় সহযোগিতা ভগৱানে দেখুৱাব আৰু লগতে আপোনালোকৰো সহায় সহযোগ নিজৰ ওপৰত নিজকে প্ৰস্তুত কৰক যে আপোনালোকে যিকোনো সমস্যাৰ পৰা যাতে নিজকে উদ্ধাৰ কৰি আনিব পাৰে সেইকাৰণে ভগৱানৰ ওচৰত অলপ শৰণাপন্ন হলেও যথেষ্টখিনি ভাল পৰিণাম পাব ৰিমেডি হিচাপে যদি ক'ব যায় তেনেহলে যদি পাৰে এইবাৰ যিসকল ৰাশিৰ ইমান এটা নিগেটিভ ভাল নহয় যেনে বৃষ ৰাশি মিথুন ৰাশি কন্যা ৰাশি বৃশ্চিক ৰাশি কুম্ভ আৰু মীন ৰাশি তেওঁলোকে যদি পাৰে শনি মন্দিৰ আদি দৰ্শন কৰিব ঠিক আছে দুখীয়া দান দক্ষিণা আদি কৰিব বা শনি মন্ত্ৰ জপ যেনেকৈ ওম প্ৰাং প্ৰিং প্ৰাং শনি শৰাই নম বা শনি যিয়ে মন্ত্ৰ জানে বা শনি অকল নাম উচ্চাৰণ কৰিলে হ'ব ওম শনি শৰাই নম বুলি ক'লেও তেওঁলোকৰ নিগেটিভিটিবিলাক দূৰ হ'ব আৰু যিবিলাক ৰাশিৰ কাৰণে ভাল তেওঁলোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব যাতে অন্য লোকৰো ভাল হয় তো এয়া আছিল থুলমূলকে যে 2023 বৰ্ষত কোন ৰাশিৰ কাৰণে ভাল হ'ব কোন ৰাশিৰ কাৰণে অকমান ষ্ট্ৰাগল আহিব পাৰে আশা কৰো মোৰ ভিডিঅ' যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ